ঘৰৰ ওলালোঁ। এতিয়া পথাৰত এটা আজব কাহিনী দেখা পালোঁ, সেই কাহিনীটো মই চাবলৈ যাওঁ। সকলো দেখা পাব নিশ্চয়, ভাল পাব দেখা পাই। সেনে গৈ আছোঁ, মই পথাৰলৈ গৈ আছোঁ। পথাৰ পালোঁহি কাম বেক টু বিয়াৰ ক্ৰিয়েশ্যন। সকলোৱে মোৰ চেনেলটো চাই ভাল পাব বুলি মই আশা কৰিলোঁ, কাৰণ এটা নতুন বস্তু দেখাবলৈ মই আপোনালোকৰ মাজত আহি আছোঁ। এই টপিকটো চাব, সকলো লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ আপোনালোকে নিশ্চয় নাপাহৰিব, কাৰণ আগতে বহুত চলি আছিল সেই বস্তুটো, আজিকালি প্ৰায় নাইকিয়া হৈ গৈছে ট্ৰেক্টৰ হোৱাৰ কাৰণে। ট্ৰেক্টৰটো অতি সোনকালে তাৰমানে কষ্ট কম হয় কিন্তু খৰচাটো বাঢ়ি যায়, সেইটোৰ কাৰণে মানুহে প্ৰায় এই হাল নামৰাই হৈছে। গৰুবিলাক গৰু থাকিলেও মানুহে তাৰমানে গৰুবিলাক বেছি কষ্ট নিদিয়ে, কাৰণ তেনেকৈ মানুহে গৰুবোৰ হেৰি কৰে আৰু, কষ্ট নিদিয়ে। ঠিক তেনে ক্ষেত্ৰত আজি মই দেখিলোঁ আমাৰ মামাক এনেকৈ হাল মাৰিবলৈ লাগিছিল। এনেকৈ সকলো খেতিয়কে যদি এনেকৈ হাল বলা হয় অতি সুন্দৰ দেখা পালে হয়, গতিকে ভাল লাগিছে। সুন্দৰ পৰিৱেশ ভাল লাগে আৰু। ৰাতিপুৱা উঠিলে আগতে দেখিছিলোঁ, যিহেতু আমি উঠাৰ লগে লগে দেখিছিলোঁ সকলো জেগাতে তাৰমানে কি হাল বাই থকা। আজিকালি প্ৰায় সেইটো নাইকিয়া হৈ গৈছে, কাৰণ ক'ব নোৱাৰিছোঁ আৰু কিহৰ কাৰণে হৈছে। সেইকাৰণে ভাবিলোঁ আজি অলপ নতুন টপিক এটা লওঁ, সকলোৱে যাতে চাই ভাল পায়, লাইক কমেণ্ট শ্বেয়াৰ কমেণ্ট কৰে, সেইবোৰ আশা কৰিলোঁ। বা বেছি ভাল লাগিব, কাৰণ নেদেখা বস্তু এটা দেখিবলৈ খুব আমাৰ ইচ্ছা যায়, হেঁপাহ যায়, নহয় জানো? ঠিক আছে বাৰু, আপুনি এটাৰ বিষয়ে কি ক'ব? ক'ৰবাত দেখিছা নেকি এনেকৈ হাল পাই থকা? অঁ মোক কৈছা বৰ্তমান হাল গৰু এতিয়া বেচি দিলে বৰ্তমান মানুহবিলাকে, বেছিভাগ ট্ৰেক্টৰেদি পটাপট হয় কাৰণে ট্ৰেক্টৰে। আমাৰ পথাৰত এখন দেখা পাইছোঁ, সেইখন মই দেখাবলৈ চেষ্টা কৰোঁ সকলোকে। মোটামুটি দুই এখন হাল দেখা পোৱা যায় আৰু। হয় ঠিক আছে, থেংক ইউ। তেনেলৈ সৌৱা পাহাৰখনে কি সুন্দৰ, আমি এই গৈ আছোঁ দেখাবলৈ গৈ আছোঁ। এক আজাব কাহিনী মানে, এতিয়া প্ৰায় তেনেকুৱা হেৰি নাই আৰু বৰ্তমান। আগতে যেনেকৈ পথাৰত দেখি আহিলে বহুতো এই গৰুৰে হাল মাৰা দেখিছিলোঁ খেতিপথাৰত, আজিকালি প্ৰায় দেখিবলৈ পোৱা নাযায়। আজি মই দেখিবলৈ চেষ্টা কৰিম আমাৰ ওচৰতে পথাৰতে আমাৰ মামাই হাল মাৰি আছে। অঁ মামা, হাল মাৰি আছা? দে আজিকালি ট্ৰেক্টৰৰ হেৰি গৰুৰে হাল বা দেখা দেখিবলৈ পোৱা নাযায়, কিন্তু আজি দেখিলোঁ, ভাল লাগিল। কিন্তু গৰুৰে হাল বাবলৈ বহুত কষ্ট হয় ন মামা? হা মামা, এতিয়াতো বাবাই লাগিব, এনেকৈ হাল মাৰি আছে আমাৰ মামা হয়। কিন্তু প্ৰায় আজিকালি দেখিবলৈ পোৱা নাযায় এনেকৈ হাল কৰা, গতিকে ভাল লাগিছে। যেতিয়া গৰুৰে হাল মাৰিব সুন্দৰ দেখা পায়, খেতিপথাৰ গৰুক দেখা পোৱা যায়, এনেকুৱা হাল মাৰি আছে। মামা এতিয়া বৰ্তমান হাল বাই আছে। আজি মই নিজকে দেখা পাই সেনে বহুত মই নিজকে সুখী হৈছোঁ, কাৰণ ভাল লাগিছে, কাৰণ অসমৰ সংস্কৃতিটো জীয়াই ৰাখিছে আমাৰ বৰবালিচা অঞ্চলত। সেইকাৰণে বহুত বহুত থেংক ইউ দিছোঁ মামালৈ, ভাল লাগিছে আৰু, ভাষাৰে বুজাব নোৱাৰি আৰু কি কওঁ। বহুত বহুত আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। বাই বাই গাইজ, বাই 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 বাই।